এক সংগীতানুষ্ঠান, এক আড়ম্বরপূর্ণ সংগীতানুষ্ঠান, অসমৰ সবাতোকৈ জনপ্ৰিয় শিল্পীগৰাকীৰ সংগীতানুষ্ঠান। আৰু এই সংগীতানুষ্ঠান উপভোগ কৰিবৰ বাবে সন্ধিয়াৰ পৰাই হাজাৰ হাজাৰ লোকৰ সমাগম ঘটিছে অপেক্ষা জনপ্ৰিয় শিল্পীগৰাকীলৈ। মঞ্চত যাদুকৰী কণ্ঠৰে শিল্পীগৰাকীয়ে হাজাৰ হাজাৰ শ্ৰোতা দৰ্শকক আপ্লুত কৰিব আৰু সেই অনুষ্ঠান উপভোগ কৰিবৰ বাবে হাজাৰ হাজাৰ লোকৰ সমাগম হৈছে এই অনুষ্ঠানলৈ। নিশা 11 বাজিছে, অপেক্ষাৰ অন্ত পৰিছে, 11 বজাত এণ্ট্ৰি মাৰিছে জনপ্ৰিয় শিল্পীগৰাকীয়ে। মঞ্চত এটাৰ পিছত আনটো যাদুকৰী কণ্ঠৰে গীত পৰিৱেশন কৰি হাজাৰ হাজাৰ শ্ৰোতা দৰ্শকক আপ্লুত কৰিছে। কিন্তু তাৰ মাজতে ঘটি গ'ল অঘটন। এফালে সুৰৰ লহৰ, সুৰৰ মূৰ্ছনা আৰু আনফালে সুৰাৰ ৰাগী। সুৰাৰ ৰাগীত মাতাল একাংশ দৰ্শকে আৰম্ভ কৰিলে উদ্ভণ্ডালি, আৰু তাৰ পিছত সৃষ্টি হ'ল এক লংকা কাণ্ডৰ। নমস্কাৰ প্ৰিয় দৰ্শক, মই জয়ন্ত মাধৱ গোস্বামী আপোনাক স্বাগতম জনাইছোঁ নিউজ 18 অসম নৰ্থ ইষ্টৰ ডিজিটেল লাইভলৈ। আৰু ডিজিটেল লাইভত এয়া মোৰ পিছপিনে ভিডিঅ' ৱালত আপুনি প্ৰত্যক্ষ কৰিছে এক লংকা কাণ্ড। চৌদিশে হুলস্থুল, চৌদিশে হৈচৈ পৰিৱেশ, চৌদিশে দৌৰাদৌৰি, চৌদিশে হেতা ওপৰা, চৌদিশে ঠেলা ঠেলিময় এটা পৰিৱেশ, য'ত নেকি আৰক্ষীয়ে পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলগীয়া হৈছে। জুবিন গাৰ্গৰ সংগীতানুষ্ঠান হাৰ্ট থ্ৰব, জুবিন গাৰ্গৰ সংগীতানুষ্ঠান মৰিগাঁও জিলা দিৱস। মৰিগাঁও জিলা দিৱসৰ কালি আছিল সামৰণি অনুষ্ঠান, আৰু সামৰণি অনুষ্ঠানৰ বিশেষ আকৰ্ষণ আছিল জুবিন গাৰ্গৰ সাংস্কৃতিক সন্ধিয়া, জুবিন গাৰ্গৰ সংগীতানুষ্ঠান। আৰু হাৰ্ট থ্ৰবগৰাকী উপস্থিত হোৱাৰ পাছতে চৌদিশে হৰ্ষোল্লাস, জয় জুবিনদাৰ ধ্বনিৰে মুখৰ হৈ পৰিল সংগীতানুষ্ঠানস্থলী। কিন্তু তাৰ মাজতে জুবিন গাৰ্গে গীত পৰিৱেশন কৰি থকাৰ মাজতে একাংশ সুৰাৰ ৰাগীত মাতাল হোৱা উদণ্ড দৰ্শকে প্ৰথমে বটল দলিয়ালে, আৰু বটল দলিয়াই ক্ষান্ত নাথাকি ভাঙি চুৰমাৰ কৰিলে সংগীতানুষ্ঠানত দৰ্শকৰ বাবে শাৰী শাৰীকৈ পাতি থোৱা চকী। চকীসমূহ ভাঙি লণ্ডভণ্ড কৰিলে, আমি সেই দৃশ্য আগবঢ়াইছোঁ আপোনালোকৰ সন্মুখত। আৰু পৰিস্থিতি এনেকুৱা পৰ্যায় পালেগৈ যে আৰক্ষীয়ে লাঠি চাৰ্জ কৰিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হ'ল। এয়া আমি দৃশ্য আপোনাক দেখুৱাইছোঁ, য'ত নেকি বৃহৎ সংখ্যক আৰক্ষী তাত মোতায়েন কৰিবলগীয়া হ'ল। আৰক্ষীয়ে লাঠি চালনা কৰি একাংশ উদণ্ড দৰ্শকক নিয়ন্ত্ৰণ কৰিবলগীয়া হ'ল। এয়া চাওক, চেদেলি ভেদেলি হৈ পৰিদল চকী, বহু চকী এনেদৰে ভাঙি লণ্ডভণ্ড কৰিলে, ক্ষতিগ্ৰস্ত কৰিলে বহু চকীৰ, য'ত নেকি এনেদৰে চেদেলি ভেদেলি হৈ পৰিদল চকীৰ দম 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 চকী এয়া এনেদৰে দেখিবলৈ পোৱা হ'ল। চকীসমূহ ভাঙি চুৰমাৰ কৰিলে, বটল দলিয়াই ক্ষান্ত নাথাকিল একাংশ উদণ্ড দৰ্শক। হাজাৰ হাজাৰ দৰ্শক একত্ৰিত হোৱা অনুষ্ঠানটোত একাংশ দৰ্শকে এনেদৰে উদ্ভণ্ডালি সৃষ্টি কৰা পৰিলক্ষিত হ'ল। অশ্লীল গালি গালাজ একাংশ সুৰামত্তৰ, হাজাৰ হাজাৰ দৰ্শক একত্ৰিত হোৱা অনুষ্ঠানটোত একাংশ দৰ্শকৰ এই উদ্ভণ্ডালিৰ বাবে কিছু সময় ব্যাহত হৈ পৰিল জুবিনৰ সংগীতানুষ্ঠান। জুবিন গাৰ্গে গীত গাই থকাৰ মাজতে একাংশ উদণ্ড যুৱকে পানীৰ বটল দলিয়াবলৈ আৰম্ভ কৰিলে, আৰু তাৰ পাছতে চকী ভাঙি যেনি তেনি দলিওৱাত সৃষ্টি হ'ল এই অপ্ৰীতিকৰ পৰিস্থিতি। আৰক্ষীয়ে লাঠি চালনা কৰিহে পৰিস্থিতি নিয়ন্ত্ৰণলৈ আনিবলৈ সক্ষম হ'ল। জুবিন গাৰ্গৰ সংগীতানুষ্ঠান, জুবিন বুলি ক'লে এক শিহৰণ। জুবিন গাৰ্গ যুৱ প্ৰজন্মৰ হাৰ্ট থ্ৰব। জুবিন গাৰ্গৰ অনুষ্ঠান উপভোগ কৰিবৰ বাবে ভিন্ন প্ৰান্তৰ পৰা হাজাৰ হাজাৰ লোকৰ সমাগম হয়। কালিও তাৰ ব্যতিক্ৰম হোৱা নাছিল। মৰিগাঁওকে ধৰি পাৰ্শ্ৱৱৰ্তী বিভিন্ন স্থানৰ পৰা মৰমৰ আপোন শিল্পীগৰাকীক ওচৰৰ পৰা চাবলৈ, শিল্পীগৰাকীৰ গীত উপভোগ কৰিবলৈ হাজাৰ হাজাৰ লোকৰ সমাগম ঘটিছিল আবেলিৰ পৰাই। আবেলিৰ পৰাই উৎসুকতা বৃদ্ধি পাইছিল জুবিনৰ সংগীতানুষ্ঠানক লৈ। কিন্তু তাতেই সুৰাৰ ৰাগীত মাতাল একাংশ দৰ্শকে এনেদৰে সমগ্ৰ পৰিৱেশে বিনষ্ট কৰি পেলালে। যিসকল দৰ্শকে ৰুচিসম্পন্ন, যি ৰুচিশীল যিসকল দৰ্শক আছে, তেওঁলোকে শৃংখলাবদ্ধভাৱে জুবিনৰ সংগীতানুষ্ঠান উপভোগ কৰি আছিল। কিন্তু তাৰ মাজতে এনে একাংশ উদণ্ড যুৱকে সকলো যেন পৰিস্থিতি বিষম কৰি তুলিলে, বিধি পথালি দিলে সেই আনন্দমুখৰ এটা পৰিৱেশত। কিছু সময় ধৰি স্থগিত ৰাখিবলগীয়া হ'ল অনুষ্ঠান। তাৰপিছত আৰক্ষীয়ে লাঠি চালনা কৰি কোবাই কোবাই একাংশ উদণ্ড দৰ্শকক খেদি পঠিয়াই পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হ'ল। জুবিন গাৰ্গ বুলি ক'লে এক শিহৰণ।
জুবিন গার্গ এই জনপ্রিয় শিল্পী গৰাকীৰ অনুষ্ঠান বুলি কলে ঢোলে ডগৰে এনেদৰে আগমন ঘটে দৰ্শকৰ আৰু বিহুৰ অনুষ্ঠান বিশেষকৈ বহাগ বিহুৰ সময়তো দেখিবলৈ পোৱা যায় এনে কিছু দৃশ্য জুবিনৰ সংগীত অনুষ্ঠানত একাংশ দৰ্শকৰ এই উদ্ভণ্ডালি সুৰাৰ দাগীত মাতাল হৈ একাংশ দৰ্শকে প্ৰায়ে জুবিনৰ সংগীত অনুষ্ঠানত এনেকুৱা পৰিস্থিতিৰ সৃষ্টি কৰে আমি বিভিন্ন সময়ত দেখিবলৈ পাইছোঁ বিহু অনুষ্ঠানত বহাগ বিহুৰ অনুষ্ঠানত বৰষুণ দিয়ে বৰষুণত রেইন ডান্স করে একাংশ উন্মত্ত দর্শকে একাংশ উদণ্ড দর্শকে বোকাত নৃত্য করে জুবিনের সংগীতানুষ্ঠান উপভোগ করে তার মাজতে একাংশ দর্শকে উদ্ভণ্ডালি সৃষ্টি করা পরিলক্ষিত হয় আরক্ষী মোতায়ন করবলগিয়া হয় আর কালি মরিগাঁও জেলা দিবসর সাংস্কৃতিক সন্ধিয়াতো তেনেকুৱা এটা পরিস্থিতির সৃষ্টি হওয়া পরিলক্ষিত হল জুবিন গার্গৰ যথেষ্ট জনপ্রিয়তা এয়া আমি দেখুৱাইছোঁ মৰিগাঁও জিলা দিবস যথেষ্ট আড়ম্বরপূর্ণভাবে মৰিগাঁও জিলা দিবস উদযাপন করা হৈছিল মৰিগাঁও জিলা দিবসৰ এয়া সামৰণিৰ দিন আছিল ইটোৰ পিছত সিটো কাৰ্যসূচী সুন্দৰকৈ অনুষ্ঠিত হৈ থাকিল নিশা প্ৰায় 11 বজাত জুবিন গার্গে সংগীতানুষ্ঠানত উপস্থিত হল প্রতিজন জুবিন অনুৰাগীৰ চিনাকি জুবিনৰ ইছুজু বাহনত জুবিন উঠি আহিল জুবিনৰ বাহন দেখি দৰ্শকৰ যথেষ্ট হৰ্ষোল্লাস ভাহি আহিল জয় জুবিন দা ধ্বনি মাজে মাজে জুবিনৰ গাড়ীখনৰ সন্মুখলৈ আহি প্ৰিয় শিল্পীজনক এবাৰ ওচৰৰ পৰা চোৱাৰ হেঁপাহো পূৰণ কৰিলে বহু জুবিন প্ৰেমীয়ে কিন্তু তাৰ মাজতে একাংশ দৰ্শকৰ এই উদ্ভণ্ডালিৰ পৰিণতি এয়া দেখিবলৈ পোৱা হ'ল কিছু সময় স্থগিত ৰাখিবলগীয়া হ'ল জুবিনৰ সংগীতানুষ্ঠান আৰু পৰিস্থিতি নিয়ন্ত্ৰণ হোৱাৰ পিছত পুনৰ সংগীতানুষ্ঠান আৰম্ভ হ'ল জুবিনে এটাৰ পিছত আনটো গীত গাই মোহাচ্ছন্ন করিলে হাজার হাজার শ্রোতা দর্শকক গতি জুবিন গার্গর সংগীতানুষ্ঠানত প্রায় এনেকা ধরনের পরিস্থিতি দেখবলে পোৱা যায় কালির অনুষ্ঠানট জুবিন গার্গে কেবাটাও গীত পরিবেশন করে ধেমেলিয়া খুলেরে কৈছে যে মই সকলকে গান গালো গান মই বহুত গালো এতিয়া বেলেগক গুয়াই আছো এদিন হিমন্ত দাকো গান গাব লাগিব মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাক উদ্দেশ্যে এনেদরেও রগর করিলে অনুষ্ঠানের মাজতে জুবিন গার্গে কিন্তু এনেকুৱা এটা অনাহূত পরিস্থিতির সৃষ্টি হল একাংশ উদণ্ড দর্শকর উদ্ভণ্ডালির পরিপ্রেক্ষিতত আর এয়া আছিল এই পরিস্থিতির শেহতীয়া খবর ইতিমধ্যে উদণ্ড দর্শকসকল যিসকলে এনে ধরনের পরিস্থিতির সৃষ্টি করিলে সেই সকলের বিরুদ্ধে কঠোর ব্যবস্থা লব লাগে বলেও একাংশ সচেতন দর্শকে প্রতিক্রিয়া ব্যক্ত করেছে ধন্যবাদ।